জিকে ক্লাছ 9 আৰু মই আজি ক্লাছ 9 অনুশীলনী R2 পুনৰালোচনাৰ R2 যেটো আছে এইটো কোৱেশ্চন নম্বৰ 5 মই তোমালোকক আজি সলভ কৰি দিম ইয়াত দিয়া আছে এটা ত্ৰিভুজৰ কালি আৰু কোনো এটা বাহুৰ জোখ ক্ৰমে 48 বৰ্গ সেন্টিমিটাৰ আৰু মানে 48 বৰ্গ সেন্টিমিটাৰ আৰু 8 সেন্টিমিটাৰ হলে বাহুটো অনুৰূপ উচ্চতাৰ জোখ কি হ'ব মানে প্ৰথমতে আমি ডায়াগ্ৰামে কি বুজি লওঁ যে এটা ত্ৰিভুজৰ কালি দিয়া আছে কালিটো দিয়া আছে মানে হাফ ইনটু ভূমি ইনটু উন্নতি যেটো দিয়া আছে এটো হাফ ইনটু ভূমি ইনটু উচ্চতা যেটো দিয়া আছে এটো আমাক দিয়া আছে 48 হেতু আৰু কি আছে যে আৰু বাহুটোৰ জোখ হৈছে 8 সেন্টিমিটাৰ বাহুটোৰ জোখ 8 সেন্টিমিটাৰ হলে অনুৰূপ এই উচ্চতাৰ জোখ কি হ'ব আমাক হেতু উলিয়াব লাগে যে সূত্ৰমতে আমি গণিতটো বহাই দিছো হাফ বহাইছো ভূমিৰ মান যেটো দিয়া আছে হেতু বহাইছো 8 * h = 48 আৰু আমাক দিয়া আছে এতে কি হ'ল 4 মানে 2 এৰে 8ক কিবা 4 বাৰ কটা যাব মানে 4 to 8 গতিকে কি হ'ল 2 4 4 * h হ'ল আৰু ইভাগে 48 আছে গতিকে 4 যেহেতু এটো পূৰণ হৈ আছে এটো সাইডত গলে হৰণ হ'ব এতিয়া h = 48 ডিভাইডেড বাই কি হ'ব 4 হ'ব মানে এটো যদি এটো সাইডৰ পৰা 4 টো এটো সাইডত আনিলে আৰু 4 ৰে 12 বাৰ যাব 12 সেন্টিমিটাৰ গতিকে ইয়াৰ উচ্চতাৰ জোখ হ'ব 12 সেন্টিমিটাৰ সো তোমালোকে আশা কৰিছো নিশ্চয় বুজি পাইছা আৰু তোমালোকে এনেকুৱা মোৰ ভিডিঅ'বোৰ চাবৰ বাবে থ্যাঙ্কস আৰু তোমালোকে মোৰ লগত থাকিবা তোমালোকক মই গণিত বিজ্ঞান সকলো তোমালোকৰ বাবে মোৰ এই চেনেলটোত আপলোড দিয়া হ'ব তোমালোকৰ বন্ধুবৰ্গৰ সৈতে শেয়াৰ কৰিবা আৰু তোমালোকে টিউশন মই নকওঁ যে টিউশন ল'ব নালাগে কিন্তু যিবিলাক প্ৰেক্টিস কৰি থাকিলে আৰু যিবিলাক গণিত মনত নাথাকিব তেতিয়া হে ইউটিউবৰ সহায় ল'বা তাৰ আগতে কিন্তু ইউটিউবৰ ভিডিঅ'বিলাক চাই নাথাকিবা চাই মানে সময় এইবিলাক নষ্ট নকৰিবা তোমালোকে যিমান পাৰা নিজে চেষ্টা কৰা তোমালোকৰ শিক্ষাগুৰুৰ সহায় লোৱা মোৰ ভিডিঅ' চালে মোৰ কিবা বেনিফিট হ'ব হেতু হোৱাতকৈ তোমালোকৰ যেটো নিজ চেষ্টা আছে হেতু তোমালোকে আগতে মানে চেষ্টা কৰি লোৱা তাৰ পিছত যদি নোৱাৰা তেতিয়া মোৰ ভিডিঅ'ৰ ওচৰ চাবিবা আৰু মই তোমালোকক সহায় কৰিম আৰু যদি তোমালোকৰ তথাপি যদি তোমালোকৰ কিবা প্ৰবলেম হয় তথাপি মই মোৰ কন্টাক্ট নম্বৰ দিছো WhatsApp নম্বৰ দিছো আৰু এই WhatsApp নম্বৰত তোমালোকে মোক কন্টাক্ট কৰিবা 8724969385 এটো হৈছে মোৰ কন্টাক্ট নম্বৰ আৰু তোমালোকে মোক কন্টাক্টত যোগাযোগ কৰিব পাৰা WhatsApp কৰিব পাৰা any problems related to science and mathematics okay science and maths class 9 okay class 9 10 you can ask me any question okay and I will try to give you the best okay thank you for watching